এই মুহূৰ্তত অসমটোতে দৰ্শকসকলক দিবলৈ লৈছোঁ এক ব্ৰেকিং নিউজ। মৰিগাঁৱত সংঘটিত হৈছে ভয়ংকৰ পথ দুৰ্ঘটনা আৰু উক্ত পথ দুৰ্ঘটনাটো দুজনকৈ লোক থিতাতে নিহত হয়। মৰিগাঁও শিৱ মন্দিৰৰ ওচৰত এই ভয়াৱহ পথ দুৰ্ঘটনা আৰু এখন বাইক আৰু ডাম্পাৰৰ মাজত সংঘটিত হৈছে এই ভয়ংকৰ দুৰ্ঘটনাটো আৰু ডাম্পাৰখন পলাব চেষ্টা কৰে যদিও আৰক্ষীয়ে ইতিমধ্যে আটক কৰিছে বুলি জানিব পৰা গৈছে আৰু মৃতদেহ এতিয়ালৈকে চিনাক্ত কৰা হোৱা নাই। আৰু আমি পুনৰবাৰ জনাইছোঁ মৰিগাঁৱত সংঘটিত হৈছে ভয়াৱহ পথ দুৰ্ঘটনা আৰু এই পথ দুৰ্ঘটনাত থিতাতে নিহত হয় দুজনকৈ লোক। মৰিগাঁৱৰ পৰা মিলন কাকতিৰ ৰিপৰ্ট, অসম টুডে'।